তই কোনফালে ওলাই আহিলি হে গকুলৰ টান তাকে মামণিও যাব লাগিছিল আকৌ মামণি পিছে পৰে আহিব মই আহি লওঁচোন নয়নমণিয়ে ক্ষমা কৰি দিয়াৰ পিছত বোলে সি সুস্থ হৈ উঠিছিলে আকৌ ববিতাৰ ব্যৱহাৰে তাক অসুস্থ কৰি তুলিলে সাজি সকলোবোৰ কৈছে নহয় master ৰ ঘৈণীয়েকে যা কপালত যি আছে বাৰু মই আহো হে কক বাইদেউ ঠিক আছে যা মোৰটো কিবা এটা ঘূৰোৱা নিচিনা কৰিছে কিবা কিবি লাগিছে চোন মই নিজে যাব পাৰিম নে নোৱাৰিম গাড়ীখনো লৈ নাহিলো নহয় ড্ৰাইভাৰজনৰ অসুস্থ বুলি কলে মোৰো কিবা কিবি আজি গাটো ভাল লগা নাই পাহি মাই না কেনেকৈ মই নিউ স্কুলৰ পৰা হেও ঠিকেই কৈছে নপঠিয়াও মাজনী দেৱলৈ বুজিছোঁ নয়নমণিৰ মাক দেউতাকেও সেইটোকে কৈছে কিন্তু নয়নমণিৰ মাক দেউতাক আমিও আমাৰো অধিকাৰ আছে নয়নমণিৰ ওপৰত কিবা এটা সিদ্ধান্ত লোৱা আৰু যেতিয়াই নয়নমণিৰ মাক দেউতাকে গম পাব নয়নমণি এই অৱস্থাত চিভিলত পৰি আছে বুলি তেতিয়া নয়নমণিৰ মাক দেউতাকেও এইটো নিবিচাৰিব যে নয়নমণি এই অৱস্থাই গৈ কাৰোবাৰ মুখাঙুনি কৰিব নয়নমণি বাৰ বিষয়ে ঘৰত গম নাপায় নেকি নয়নমণি বা যে হস্পিটেলত আছে নাই ঘৰলৈ এনেই খবৰ দি টেনশ্যন দিব বিচৰা নাই তেখেতসকলক এনেও তেখেতসকলৰ পৰা আঁতৰত আছে তেখেতসকলৰ জীয়েক শাকু আমি এইবোৰ কথা কৈ কিয়নো মিছাতে টেনশ্যন এটা দিওঁ তাইৰ পাহি মাইনাক স্কুলৰ পৰা আনিবলৈ যাওঁতে মোৰ ঘৰে ৰেষ্টুৰেণ্টৰ সন্মুখতে পৰিলে ৰেষ্টুৰেণ্টৰ মালিকে উঠাই ফোনৰ পৰা নাম্বাৰ লৈ আমালৈ ফোন কৰি তেওঁলোকে আকৌ এম্বুলেঞ্চে হস্পিটেলত থৈ গৈছেহি অঁ ঠিকে আছে তেতিয়া মই যাওঁ আৰু ৰবা জিতু মা পাপা মই এতিয়া সম্পূৰ্ণ সুস্থ কিন্তু মাজনী তুমি নোৱাৰা গাঁৱলৈ যাব জিতু মোক কিয় গাঁৱলৈ নিবলৈ আহিছা এনে গাঁৱৰ খা খবৰ লোৱাৰ কথা কৈছে মাজনী সেইটো সম্ভৱ নহয় নিশ্চয় কিবা ডাঙৰ কাৰণ আছে কোৱা জিতু গকুলদাৰ মুখা তুমি কৰাটো বিচাৰিছিল গকুলদাই মৃত্যুৰ আগমুহূৰ্তত কৈ থৈ গৈছিল ননমণি বা গকুলদাৰ ল'ৰাটো এতিয়া নমাহ হৈছেহে

মোৰ এজনী ছোৱালীয়ে গিৰিয়েকক অত্যন্ত ভাল পাইছিলে কিন্তু তাইৰ মৃত্যুৰ পিছত গিৰিয়েকে তাইৰ চিন হিচাপে থকা সন্তানটোকো স্বীকৃতি নিদিলে দ্বিতীয় বিবাহ কৰিলে আৰু আন যদি তোমাক মোৰ ছোৱালীক ঘূৰাই পালো নয়নমণি তোমাক আকৌ মই বিপদলৈ ঠেলি দিব নোৱাৰো মায়ে ঠিকেই কৈছে মাজনী তুমি নোৱাৰা যাব পাপা মা আপোনালোকে বুজক এবাৰ মৃতকৰ সেই হিচাপ পূৰণ কৰিবই লাগিব তেখেতৰ আত্মাৰ শান্তিৰ বাবে মই তেখেতক মুখাগ্নি কৰিবই লাগিব আত্মাৰ শান্তি শান্তি এইবোৰ একো নাই জীয়াই থাকোঁতেই মানুহক শ্ৰদ্ধা ভক্তি কৰাটোহে মূল কথা তুমি যিহেতু কোনোদিন তেখেতক দুখ দিয়া নাছিলা বৰঞ্চ তেখেতেহে তোমাক দুখ দিছিলে অনুতপ্ত কৰি কৰি আজি মৃত্যু মুখত পৰিলে সেইজনৰ গুৰিত তুমি দুখ কৰা নাই গতিকে এই অৱস্থাই তোমাক মই নপঠিয়াওঁ মা সেইবাৰটো বুজক মই যাব লাগিব তাই ইচ্ছা কৰিছে যেতিয়া যাওক দিয়া কিন্তু তাই স্বাস্থ্য লগত আমিও যাম

এতিয়া এই পৃথিবিৰ পৰা গুচি গলা কেৱল ববিতাৰ বাবে ববিতা যেখিনি করিলে সেইখিনি কৰিব নালাগেছিল কিন্তু তুমি তুমিও নিজস্ত হহ ৰাখিব লাগিছিল আত্মবিশ্বাস ৰাখিব লাগিছিল তুমি যদি মই হোসা কয়ে ভাল পাইছিলোঁ মোৰ ওপৰত বিশ্বাস ৰাখিব লাগিছিল এনেদৰে হোনু খুজনাত ভগি ভগি নিজকে কিয় হে কৰি দিলা মা মা গোকুল হৰক থাকি ভাবি আছো কিয় নিজকে হে কৰি দিলে সেইবোৰ কথা আৰু কিমান ভাবি থাকিবি মাজনী যি হ'বলগীয়া আছিল হৈ গ'ল কালি গকুলৰ সকলোবোৰ সকাম শেষ হ'ল আজিৰ পৰা চব নিজক লৈয়ে বিজি হ'ব সকামলৈকেহে সকলোবোৰে দুখৰ সমবেদনা জানে মা আনৰ কথা মই নাজানো কিন্তু মোৰ জীৱনৰ লগত জড়িত সকলোবোৰ মোৰ মনত থাকি যাব মা গকুলৰ স্মৃতি বুলিবলৈ মোৰ লগত কেৱল গকুলে মোক চহৰলৈ পঠিয়াই থকা আৰু মোক বিবাহ বিচ্ছেদৰ প্ৰস্তাৱ দি থকা সেই স্মৃতিবোৰহে ৰৈ গ'ল মন্দিৰত বিয়া হোৱা সেই মধুৰ মুহূৰ্তটোহে ৰৈ গ'ল আৰু আন একো নাই অ মা সেইখিনিকে লৈ মই জীয়াই থাকিম মা অঁ মা দেউতাই মোক বাৰে বাৰে দ্বিতীয় বিবাহৰ কথা কৈছে দেউতাক তুমি বুজোৱা নাই কিয় মই আৰু বিয়া হ'ব নোৱাৰোঁ এবাৰ বিয়া হোৱাৰ পিছত নিজৰ সিদ্ধান্তৰে বিয়া হোৱাৰ পিছত কি হ'ল আৰু মই বিয়াৰ কথা ভাবিব নোৱাৰো মা মই বিয়াত বহিলে পাহি মাইনাৰ কি হব মা পাপা অৰ্থাৎ পাহি মাইনাৰ ককা আইতাকৰ সম্পত্তিৰ ৰোভত কোনোবাই মোক বিয়া পাতিব কিন্তু পাহি মাইনাৰ ভৱিষ্যত হ'ব গতিকে মই বিয়াত নবহো মা কেৱল পাহি মাইনাৰ লগত মোৰ জীৱনটো মই আগবঢ়াই দিম মা তই যি ভাল দেখ মাজনী মই তোক জোৰ নকৰো সেইকেইদিন পাহি মাইনাইও ফোনৰ ওপৰত ফোন কৰি আছে

বুজিছো বাবেই কৈছো মই কোনো অভিমানত পোৱা নাই আমি থাকিম এনেদৰে দে মই এটা কথা ভাবিছো মা মই তোমালোককো মোৰ লগত চহৰলৈ লৈ যাম বুলি ভাবিছো যদিও মোৰ গাঁওখন খুবেই প্ৰিয় কিন্তু পৰিস্থিতিয়ে মোৰ গাঁওখনৰ পৰা গুচি যাবলৈ বাধ্য কৰালে আৰু মোৰ মা দেউতা গাঁৱত থাকিব মই চহৰত কেনেদৰে থাকোঁ গতিকে মই ভাবিছো তোমালোক মোৰ লগত বোলা মা এই ঘৰটো কি হ'ব গাঁও এৰি আমি চহৰত থাকিব নোৱাৰোঁ মাজনী

তেখেতৰ ইমান ডাঙৰ কোম্পেনীটোৰ সকলো মোক দি দিলে মই পঢ়া শুনা কৰিছিলো বাবে কোম্পেনীটোৰ দায়িত্ব লব পাৰিছো মই মেনেজাৰ হৈ থাকিব পাৰিছো তোমালোক মোৰ লগত ক'লেহে মই সুখী হ'ম কিন্তু এনেদৰে কি এনেদৰে

মাহতা গাঁওখন আমি একেবাৰৰ বাবে ত্যাগ নকৰোঁ ঘৰটো দুটামান কোঠা ভাড়ালৈ দিম হয় কিন্তু তোমালোকৰ মৰমৰ এই কোঠাটো ভাড়ালৈ নিদিওঁ নহয় সিয়াত আমি থাকিবহি পাৰিম জেঠাইহঁতক আমি কেনেকৈ এৰিম আমি গাঁৱলৈ আহি থাকিম মা হ'ব দে ববিতা ক'ৰবালৈ ওলাই আহিছিলি নেকি ববিতা মই মোৰ মাৰ ঘৰলৈ আহিছিলোঁ তাতে তোৰ কি হ'ল মোৰ পৰা মোৰ সকলোবোৰ কাহিনী আৰু পিছত তই মোক মাতিবলৈ লাজ কৰা নাই মোৰ ওপৰত পুতৰ থাকে মই সিমান দুৰ্বল নহয় তই নাভাবিবি যে চহৰত থাকি চাকৰি কৰিলে আৰু সেই মানুহ ঘৰৰ সকলো সা সম্পত্তিৰ অধিকাৰী হ'লি বুলি তই বহুত একেবাৰে সাহসী মই ত'তকৈ অলপ টকা পইচাত কম হ'ব পাৰোঁ কিন্তু ময়ো সাহসী ময়ো দুৰ্বল নহয় অকলে জীৱন জীয়াব পাৰিম মানুহ এই জন্ম হয় আৰু মৃত্যু হয় সেই চিৰন্তলে মৃত্যু হ'বই লাগিব আৰু বাকী থকাখিনিৰ জীৱন স্বীকাৰৰ হ'বৰ বাবে জমা পুঞ্জীৰ ওপৰতহে গকুলে মোৰ বাবে থৈ গৈছে দেউতাকৰ টকা পইচাও আছে গকুলৰ টকা পইচাও আছে মোৰ ল'ৰাটোক মই ভালদৰে ডাঙৰ কৰিব পাৰিম তই ইমান মোৰ ওপৰত পুত জন্মাব নালাগে বাহ ববিতা তোৰ অহংকাৰ নকমিল ইমানখিনি হৈ যোৱাৰ পিছতো তোৰ অহংকাৰ একেই সুখী শুন মানুহক জীয়াই থাকিবৰ বাবে কেৱল টকা পইচাই সকলোখিনি নহয় এজন লগৰীৰ খুবেই প্ৰয়োজন আৰু প্ৰয়োজন সঁচা মৰম আৰু বিশ্বাসী মানুহৰ বিয়া নোপোৱা মানুহবোৰ কেনেকৈ আছে তইতো বিধৱা তইতো মোৰ দৰেই গকুলৰ বিধৱা হলি অ তই মানে চহৰত গৈ নতুনকৈ জীৱন সজালি গকুল মৰাৰ বাবেহে মানে বাট চাই আছিলি গকুলক এনেই কলি তই এতিয়া তই বিয়া পাতিবি চাগে সেই বাপেহে মাৰ বাপেৰকো ইয়াৰ পৰা লৈ যা নহয় তই কেৱল সা সম্পত্তি টকা পইচাহে চিনি পা যাৰ বাবে গকুল মৰি যোৱাটো তোৰ সিমান দুখ নাই

তোক চাবলৈ অহা ল'ৰাটোৱে যেতিয়া তোক অপচন্দ কৰি মোক পচন্দ কৰিছিলে তেতিয়াই মই সেই চহৰৰ ল'ৰাটোলৈ বিয়া হৈ চাব পাৰিলোহেঁতেন কিন্তু তোৰলৈ থকা মৰমৰ বাবে মই গকুলৰ লগত বিয়া হৈছিলোঁ চহৰৰ ল'ৰাটোলৈ বিয়া নোহোৱাকৈ টকা পইচাৰ ৰোভত মই সিমান মতলীয়া হৈ থকা বিধৰ নহয় সময়তহে সকলো আচল চৰিত্ৰবোৰ ওলাব যেনেদৰে তোৰ আচল চৰিত্ৰবোৰ এতিয়া ওলাইছে ঠিক তেনেদৰে নে পাহৰি নাযাবি নিজৰো এটা সন্তান তুলিছ

মাৰ মৰ দি ভাল সংস্কাৰ দি ডাঙৰ কৰ ডাঙৰ হৈ তোক পাত্ৰা নিদিলেহে মোৰো হাঁহি উঠিব আৰু শুন টকা পইচা বাৰু ঘটিল কিমান ঘট জীৱন জীয়াবৰ বাবে লগৰী এজন চাই ল'ৰ লগততো মোৰ ল'ৰাটো আছেই তোৰ লগত সেই লোকৰ ছোৱালীজনীহে আছে যিটো নিজৰ তেজো নহয় সেইদিন চাবি তোক পাহৰি সকলোবোৰ তোৰ পৰা কাঢ়ি ল'ব মোৰ নিজৰ সন্তানে মোৰ লগত কেতিয়াও এনেকুৱা নকৰে তোৰ আনৰ পাহি মাইনাক দিয়া সংস্কাৰখিনিত সম্পূৰ্ণ বিশ্বাস আছে পাহি মাইনাই মোৰ লগত এনে কেতিয়াও নকৰে আৰু শুন তই এতিয়া নিজৰ কথা চিন্তা কৰ মোৰ জীৱনত সকলোতকৈ ডাঙৰ ভুলটো কি জান নয়নমণি তোৰ লগত বন্ধুত্ব কৰা তই মোৰ সকলোবোৰ শেষ কৰি দিলি প্ৰথম চহৰৰ ল'ৰাটোৱে যেতিয়া মোক চাবলৈ আহিছিল তই তোৰ চেহেৰা উলিয়াই দিলিগৈ সেইটোৰ সন্মুখত আৰু সেইটোৱে তোক পচন্দ কৰিলে মোক অপচন্দ তাৰপিছত সিমানখিনি যত্ন কৰি মই গকুললৈ বিয়া হ'লোঁ সেই মাখনটোৱে সকলোবোৰ কথা কৈ দিলে আৰু তোৰ কথা ভাবি ভাবি শেষ মুহূৰ্তত মোক এৰি গকুল গুচি গ'ল আৰু বিধৱা সাজত এতিয়া মই সি গকুলে মোৰ কথা ঠিকে ভাবি আছিল কিন্তু মই ক্ষমা কৰি দিয়াৰ পিছত তেখেত সম্পূৰ্ণ সুস্থ হৈ উঠিছিল পিছত তেখেতৰ মৃত্যুৰ কাৰণ মোক বুলি কোৱাৰ আগতে নিজৰ কথা ভাব তেখেতৰ মৃত্যুৰ কাৰণ মই নহয় কাৰণ মই তেখেতক বুজাইছিলোঁ যে ল'ৰাটোৰ বাবে সুস্থ হ'ব লাগিব সুস্থ হৈছিল কিন্তু তোৰ ব্যৱহাৰে আকৌ মানসিক কষ্ট দিয়াৰ ফলতহে গকুল দাই এই পৃথিৱীৰ পৰা গুচি গ'ল গতিকে ককুল দাৰ মৃত্যুৰ দায়ী তই আছিলি আৰু তয়েই নয়মণি চিঞৰি কোনো লাভ নাই মই আহিছোঁ সি গাঁৱৰ সকলোৱে মোকে গকুলৰ মৃত্যুৰ বাবে জগৰীয়া কৰিছে কৰক মোৰ কি আহে যায় মাথো ল'ৰাটোক পোহপাল দিবৰ বাবে ডাঙৰ কৰিবৰ বাবে টকাৰ প্ৰয়োজন আছিল সকলোখিনি হৈয়ে গ'ল